নমস্কার, সকলকে স্বাগতম জানাইছো মোৰ ইউটিউব চেনেলটোলৈ। আজি 5 জুন বিশ্ব পৰিৱেশ দিৱস। আমি সকলোৱে জানো বিশ্ব পৰিৱেশ দিৱসটো কিমান গুৰুত্বপূৰ্ণ দিন, আমি সকলোৱে নিশ্চয় জানো। সেই বিশ্ব পৰিৱেশ দিৱসৰ ওপৰত সামঞ্জস্য ৰাখি মই এটি ভিডিঅ' দিব ওলাইছোঁ। আশা কৰোঁ আপোনালোকে সকলোৱে ভাল পাব। মই আজি এনেকুৱা কেইজোপামান গছ দেখুৱাম যিকেইজোপা গছে আমাৰ শ্বাস প্ৰশ্বাস প্ৰক্ৰিয়াত সহায় কৰে, অনবৰতে অক্সিজেন দি থাকে। তেনেকুৱা গছৰ ওপৰত সম্পৰ্ক ৰাখি মই আপোনালোকক দেখুৱাব ওলাইছোঁ। তেনেহ'লে আহক মই ভিডিঅ'টোৰ মাজলৈ। এয়া ইৰিকা পাম। এইজোপা গছে অনবৰতে অক্সিজেন প্ৰভাইড কৰি থাকে, 24 আৱাৰ্ছ অক্সিজেন দি থাকে আমাক। গতিকে এনেকুৱা ধৰণৰ গছবোৰ আপোনালোকে আপোনালোকৰ ঘৰত ৰুব পাৰে। কিছুমান মানুহৰ হয়তো ঠাইৰ অভাৱ, যিবোৰে বিশেষকৈ এপাৰ্টমেণ্টত থাকে তেওঁলোকৰ ঠাইৰ অভাৱ। তেওঁলোকে এনেকুৱা ধৰণৰ গছবোৰ তেওঁলোকৰ নিজৰ লিভিং ৰুমত লগাব পাৰে, ডাইনিং ৰুমত দিব পাৰে, ড্ৰয়িং ৰুমত দিব পাৰে। এনেকুৱা ধৰণৰ গছ আপোনালোকে ৰুব, আপোনালোকে সেউজময় পৰিৱেশ এটা পাব। লগতে তেওঁলোকে অনবৰতে অক্সিজেন প্ৰভাইড কৰি থাকে। গতিকে আমাক গছ গছনি কিমানেই প্ৰয়োজন সেইটোৰ ওপৰত অলপ গুৰুত্ব দিব, তেতিয়া আপোনালোকৰ ভালো লাগিব। এইজোপা এৰিকা পাম হয়। মই আগৰ ভিডিঅ'টো দেখুৱাইছোঁ আপোনালোকক মোৰ এৰিকা পাম কেইজোপা। এইজোপা হ'ল বেম্বো পাম। গাঁঠিবোৰ বাঁহ গছৰ দৰে দেখিব, বেম্বো পাম হয় এইজোপা গছৰ। অনবৰতে অক্সিজেন প্ৰভাইড কৰি থাকে আমাক। এনেকুৱা ধৰণৰ গছবোৰ আপোনালোকে ঘৰৰ ভিতৰত ৰুব পাৰে, যিকোনো এটা কৰ্ণাৰত দিব, আপোনালোকৰ মানে সেউজীয়া পৰিৱেশ এটা গঢ়ি উঠিব, অনবৰতে অক্সিজেন পাই থাকিব। এইজোপা মোৰ এৰিকা পাম হয়। এইজোপা মোৰ কিং পাম। গতিকে এনেকুৱা ধৰণৰ গছবোৰ আপোনালোকে লগাওক, লগাই আপোনালোকৰ পৰিৱেশটো সেউজময় কৰি ৰাখক। এই মহামাৰীৰ সময়ত দেখিছে নে কিমান মানুহবোৰে অক্সিজেনৰ অভাৱত মৃত্যুক হাতাপতি ল'ব লগা হৈছে, অক্সিজেন চিলিণ্ডাৰ ল'ব লগা হৈছে আনকি। গতিকে এনেকুৱা ধৰণৰ গছবোৰ যেতিয়া আমি ঘৰত ৰুওঁ, আমি কিছু পৰিমাণে অক্সিজেন পোৱাত সহায় হয়। এয়া এজোপা মোৰ স্নেক প্লেণ্ট। এইজোপা স্নেক প্লেণ্ট হয়। এইজোপা গছ এনেকুৱা গছৰ, এইজোপা গছে 100% মানে অক্সিজেন দিয়ে, অক্সিজেন প্ৰভাইড কৰে আমাক। গতিকে এনেকুৱা ধৰণৰ গছবোৰ আপোনালোকে ৰুব, ইজি মেইনটেনেঞ্চ হয়, কোনো অসুবিধা নহয় ৰোৱাটো। আৰু এয়া এজোপা মোৰ স্নেক প্লেণ্ট, এইটো পতি থকা, ছাইডেৰে পতি থকা হয়। গতিকে এনেকুৱা ধৰণৰ গছবোৰ ৰুব, আপোনালোকে অতি সহজতে ৰুব পাৰি, একো অসুবিধা নাই। এনেকৈ আপোনালোকৰ ৰুমৰ ভিতৰত ৰুব পাৰে। কিন্তু ইহঁতক অলপ এয়াৰ লাগিব, লাইট লাগিব, সেইখিনি হ'লে হ'ল। এইজোপা হ'ল মানি প্লেণ্ট। এনেকুৱা ধৰণৰ গছ আপোনালোকে ঘৰৰ ভিতৰত ৰুব পাৰে। এইজোপা হ'ল জেড প্লেণ্ট, লাকি প্লেণ্ট বুলিও কোৱা হয়। এইজোপাও গছেও আমাক বহুত পৰিমাণে অক্সিজেন দি থাকে। এইবোৰ গছ মেইনটেনেঞ্চ ইমান মানে অসুবিধা নহয়, ৰোৱাটো খুবেই সহজ। ইহঁতক আপুনি যেনেকৈ তেনেকৈ ৰাখিব পাৰে, যেনেকৈ তেনেকৈ মানে কি আৰু, ইহঁতক যত্ন খুব এটা ল'ব নালাগে, খালি চাই চিতি পানী দিব, তেতিয়া গছজোপাই ধুনীয়াকৈ লগ হৈ থাকিব। এয়া এজোপা মোৰ মানি প্লেণ্ট ফেমিলিৰ। এয়া এজোপা ফাইলোডেনড্ৰন হয়, মানি প্লেণ্ট ফেমিলিৰে হয় তেওঁলোক। এইজোপা হয় ফাইলোডেনড্ৰন। এইবোৰ আপোনালোকে ঘৰৰ ভিতৰত ৰুব পাৰে, আপোনালোকৰ পৰিৱেশটো সেউজময় কৰি ৰাখিব। এয়া হ'ল লাকি বেম্বো মোৰ। এনেকুৱা ধৰণৰ গছবোৰ আপোনালোকে ঘৰৰ যিকোনো এটা কৰ্ণাৰত ৰুই দিব পাৰে। এয়া হ'ল আমব্ৰেলা ট্ৰি। এনেকুৱা ধৰণৰ গছবোৰ আপোনালোকে ঘৰৰ যিকোনো চুকত দি দিব পাৰে, অক্সিজেন অনুমতি প্ৰভাইড কৰি থাকে তেওঁলোকে। এয়া হ'ল মোৰ জিজি প্লেণ্ট। জিজি প্লেণ্টটো আপোনালোকে ইনড'ৰ প্লেণ্ট হিচাপে ব্যৱহাৰ কৰিব পাৰে।
এতিয়া মেইনটেনেন্স মেইনটেনেন্স ইমান অসুবিধা নহয় আৰু এয়া মোৰ পিচ লিলি হয় পিচ লিলিকো আপোনালোকে ইনডোৰ ৰুব পাৰে তেওঁলোকে অধিক পৰিমাণে অক্সিজেন প্ৰভাইড কৰে এইজোপা এজোপা পিচ লিলি মোৰ তিনিজোপা আছে এইজোপা এয়া ফুলিছিলে ফুলপাহ মৰহি গ'ল তেওঁলোকে মানে বহুত অক্সিজেন এৰি দিয়ে আপোনালোকে গতিকে এনেকুৱা ধৰণৰ গছবোৰ ৰুই নিজকে সজীৱতা অনুভৱ কৰিব পাৰিব এইবোৰ গছ আমি ইনডোৰত ৰাখিব পাৰোঁ অকল ইহঁতক এয়াৰ আৰু লাইটৰ প্ৰয়োজন এইজোপাও মোৰ এগ্লোনিমা প্ৰজাতিৰ হয় আন এজোপা এয়া এল'ভেৰা হয় এল'ভেৰা গছ আমি সকলোৱে জানো এল'ভেৰা গছেও অক্সিজেন দিয়াত বহুত পৰিমাণে সহায় কৰে এই মোৰ দুটা টাবত আছে এল'ভেৰা ইয়াত বহুত নতুন নতুন পুলি ওলাইছে গতিকে এইবোৰ গছে আমাক বহুত অক্সিজেন দিয়াত সহায় কৰে লগতে সেউজময় পৰিৱেশ এটা গঢ়ি তোলে এয়া হ'ল মোৰ লাকি বেম্ব এইকেইজোপা গোটেই লাকি বেম্ব হয় এয়া হ'ল লাকি বেম্ব এয়া হ'ল স্পাইডাৰ প্লেণ্ট বুলি কয় স্পাইডাৰ প্লেণ্টক অক্সিজেনৰ ভঁৰাল বুলিও কোৱা হয় আমাৰ যথেষ্ট পৰিমাণে তেওঁলোকে অক্সিজেন দিয়ে এয়া মোৰ কেইবাজোপাও আছে স্পাইডাৰ প্লেণ্ট এয়া মই ঘৰৰ হিচাপে ইউজ কৰিছিলোঁ মই তলত নমাই দিছোঁ এইটোজোপা স্পাইডাৰ প্লেণ্ট এইটোজোপা স্পাইডাৰ প্লেণ্ট প্ৰজাতিৰে হয় লগতে মই দেখুৱাই দিছোঁ মোৰ বাগিচাখনৰ এটা অংশ অলপমান মই দেখুৱাই দিছোঁ আজি এয়া স্ন' হোৱাইট হয় এয়া ৰিবন গ্ৰাছ হয় এয়া চিকুলেন ফেমিলিৰে হয় এইজোপা এজোপা এইজোপা নাইট কুইন হয় মোৰ আৰু মোৰ ওচৰত ফাৰ্ণ দুজোপামান আছে মই সেয়াও আপোনালোকক দেখুৱাই দিছোঁ খুব দেখিব সেউজীয়া হয় ইয়াত এয়া ফাৰ্ণ হয় এয়া ফাৰ্ণ বহুত মানে চুপ হয় ইহঁত আপোনালোকে অশেষ পৰিমাণে অক্সিজেন দি থাকে এইটো গোল্ডেন ফাৰ্ণ হয় এইজোপাও দুটা টাইম মই লৈ দিছোঁ এয়া এজোপা ফাৰ্ণ হয় দেখিছেনে ইমান চুপ লৈছে এয়া আছিল মই আপোনালোকক দেখুৱালোঁ আপোনালোকে নিশ্চয় ভিডিঅ'টো ভাল পাব এয়া মোৰ নিম হয় নিম গছ ৰুইছোঁ মই নিম গছ আপোনালোকে নিম গছ ইমান ভাল গছ আপোনালোকে সকলোৱে জানে গতিকে নিম গছো ৰুব এয়া তুলসী গছ হয় তুলসীও ৰুব তুলসী গছো আমাক বহুত সহায় কৰে মেডিচিনেল প্লেণ্টো হয় এয়া আৰু মোৰ এয়া বেম্বু প্ৰজাতি আৰু আন এজোপা গছ বেম্বু হয় এজোপা এজোপা বেম্বু হয় অতি গোল্ডেন বেম্বু হয় দেখিছেনে বাঁহৰ কাঠি ইমান ধুনীয়া গতিকে মই এয়া দেখুৱালোঁ আৰু পৰিৱেশ দিৱস উপলক্ষে আপোনালোকে গছপুলি ফুৰক আপোনালোকে অকল ৰুলেই নহ'ব গছপুলি ৰুই আপোনালোকে সিহঁতক যত্ন ল'ব লাগিব সময়মতে পানী দিব লাগিব সিহঁতক খোৱা খাদ্য মানে কি আৰু সাৰ পানী দি থাকিব লাগিব তেতিয়া আপোনালোকক গোটেই পৰিৱেশটো সেউজময় পৰিৱেশ গঢ়ি তুলিব আহকচোন মোৰ বাগিচাৰ এটা অংশ আপোনালোকক দেখুৱাই দিওঁ
আপোনালোকৰ গছপুলি ৰোক ৰুই গছপুলি যত্ন লওক। গতিকে মাজে সময়ে এনেকৈ গছপুলি ৰুই আপোনালোকৰ চাৰিওফালৰ পৰিৱেশটো সেউজময় কৰি ৰাখক। ধন্যবাদ। তেনেহ'লে আজিলৈ মোৰ ভিডিঅ'টো ইয়াতে এৰিছোঁ। আপোনালোকে মোৰ ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্রাইব কৰি দিব। ঠিক আছে।